তিয়কত সাংবাদিকক প্রহাৰ শাসকীয় দলৰ। শাসকীয় দলৰ কৰ্মীয়ে ভৰিৰে মুহাৰিলে কোভিড নীতি। মিত্ৰজোঁটৰ সমৰ্থকে নিশা আয়োজন কৰিছিল ভোজ ভাতৰ। বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতে তিয়কত প্রহাৰ সাংবাদিকক। যি সময়ত ৰাজ্য চৰকাৰে কৰোণাৰ গণসংক্ৰমণ ৰোধৰ বাবে নিতৌ বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে, তেনে সময়ত তিয়কত মিত্ৰজোঁটৰ একাংশ সমৰ্থকে কোভিডৰ নীতি নিয়ম ভৰিৰে মুহাৰি দুপৰ নিশালৈকে আয়োজন কৰিছে ভোজ ভাতৰ। ফলত কৰোণাৰ গণসংক্ৰমণৰ শংকাত আতংকিত হৈছে তিয়কবাসী। ইফালে নিশা আয়োজন কৰা ভোজ ভাতৰ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক নিগ্ৰহৰ ঘটনা সংঘটিত হৈছে তিয়কত। যোৱা নিশা তিয়কৰ কমাৰ চুকত এগৰাকী ৱাৰ্ড সদস্যৰ ঘৰত আয়োজন কৰা হৈছিল ভোজৰ। এই সন্দৰ্ভত আৰক্ষীয়ে খবৰ পাই অভিযান চলাইছিল যদিও আৰক্ষী যোৱাৰ খবৰ পাই সকলো পলাই পত্তং দিয়ে। কিন্তু পৰৱৰ্তী সময়ত আৰক্ষী ঘূৰি অহাৰ পাছত পুনৰ সকলো গোট খাই উল্লাস আৰম্ভ কৰিছিল। এই খবৰ পাই তিয়কৰ এজন সংবাদদাতা উপস্থিত হৈছিল ভোজৰ থলীত আৰু বাতৰি উপস্থাপনৰ বাবে ভিডিঅ' লওঁতে সমৰ্থকসকল খৰ্গহস্ত হৈ জঁপিয়াই পৰে সাংবাদিকগৰাকীৰ ওপৰত আৰু কাঢ়িলৰ মোবাইল পৰিচয় পত্ৰ আৰু লগো আৰু এখন উকা কাগজত চহী কৰাই লয়। পৰৱৰ্তী সময়ত সাংবাদিক দেৱজিৎ বৰাই ৱাৰ্ড সদস্যগৰাকীৰ স্বামী স্বৰূপজ্যোতি দত্তৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে আৰু তিয়ক আৰক্ষীয়েও ইতিমধ্যে কোভিড নীতি ভংগৰ বিৰুদ্ধে নিজাববীয়াকৈ এটি গোচৰ পঞ্জীয়ন কৰি দুয়োটা গোচৰৰ অধীনত তদন্ত আৰম্ভ কৰিছে। নিজৰ দলীয় কৰ্মকৰ্তাই কোভিড বিধি উলংঘা কৰি কৰোণাৰ সংক্ৰমণত যি হাত উজান দিছে তাক একে মুখে সকলোৱে গৰিহণা দিয়াৰ লগতে তিয়কৰ বিভিন্ন দল সংগঠনে এই বিষয়ত এক উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ প্ৰশাসনক দাবী জনাইছে। হত্যাচুকৰলৈ মোৰ এজন যুৱকে ফোন কৰিলে, বিজেপি এজেপি সদস্যই থানা আয়োজন কৰিছিলে, তাত কোভিড কোনো প্ৰটোকল মানি নচলি, সন্ধিয়া আইনৰ কাৰ্ফিউ কোনো নীতি নিয়ম মানি নচলি তেওঁলোকে ভোজ ভাত আয়োজন কৰিছিলে। মই যোৱা দেখি তাত গৈ পোৱাৰ লগে ভিডিঅ' কৰিবলৈ লৈছিলোঁ। ভিডিঅ' কৰোঁতে তাৰ ৱাৰ্ড সদস্যৰ স্বামীয়ে মোক ডিঙিত ধৰি পেলাই চুচুৱাই নিলে আৰু মোৰ আইডেণ্টি প্ৰুফ কাঢ়ি ল'লে, লগতে মোক এখন ব্লেংক কাগজত মোক চহী কৰিবলৈ দিছে, যদি চহী নকৰোঁ তেতিয়া তাৰ পৰা মোক কাঢ়িবলৈ নিদিয়ে, আৰু লগতে মোৰ যি মোবাইলটো তেওঁলোকে কাঢ়ি ল'লে। আৰু ইতিমধ্যে মই তিয়ক আৰক্ষী চকীত এই সম্পৰ্কে মই এজেহাৰ দাখিল কৰিছোঁ। দেশত বিভিন্ন ৰাজ্যত নিৰ্বাচন ঘোষণা হ'ল, নিৰ্বাচন সুকলমে পাৰ হ'ল আৰু তাৰ ফলত কিছুমান জয়যুক্ত প্ৰাৰ্থীৰ সমৰ্থনৰ যিসকল ব্যক্তি আছিল সেই ব্যক্তিসকলে যোৱাকালি আমি খবৰ পোৱা মতে অভিযোগ উত্থাপিত হৈছে যে তিয়ক বিধানসভা সমষ্টিৰ অন্তৰ্গত কমাৰ চুকত এটা ভোজ ভাতৰ আয়োজন কৰিছিল। তাত গণতন্ত্ৰ চতুৰ্থ স্তম্ভৰ এজন সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল, কিন্তু তাত সেই গণতন্ত্ৰ চতুৰ্থ স্তম্ভৰ সেই ব্যক্তিজনক এছাম ভেৰুণীয়া গুণ্ডা বাহিনী আক্ৰমণ কৰিছে। এই ঘটনাটো অত্যন্ত নিন্দনীয়। আমি ছাত্ৰসন্থাৰ ফালৰ পৰা এই বিষয়টো সন্দৰ্ভত ইতিমধ্যে আমি তিয়ক ৰাজচক্ৰ বিষয়ে আৰু তিয়ক আৰক্ষী থানা মহোদয়ক আমি স্মাৰকপত্ৰ যোগেদি গোটেই বিষয়টো আমি উত্থাপন কৰিছো যাতে দোষীয়ে এক উচিত শাস্তি পায়। আৰু এটা কথা স্পষ্ট কৰিব বিচাৰিছো যে বাৰম্বাৰ গণতন্ত্ৰ চতুৰ্থ স্তম্ভৰ ব্যক্তিসকলক এছাম ভেৰুণীয়া গুণ্ডাই হওক বা অন্যান্য ব্যক্তিয়ে যিটো আক্ৰমণত পং লৈছে এই কথাটো কিন্তু অনাগত দিনত যে অসমত সাংবাদিকসকলৰ যিটো সুৰক্ষা এই সুৰক্ষাটো আচলতে কত এই ক্ষেত্ৰত কিন্তু অসমৰ গৃহ বিভাগে কিন্তু চিন্তা কৰিবলগীয়া আছে। গতিকে আমি অসমৰ মাননীয় যিজন গৃহমন্ত্ৰী আছে তেখেতক আমি অনুৰোধ জনাইছো যাতে এইসকল ব্যক্তি যিসকল ব্যক্তিয়ে ৰাজনৈতিক দলৰ আশীৰ্বাদ পুষ্ট যিসকল ব্যক্তিয়ে এনে ঘটনাৰ চতুৰ্থ স্তম্ভ ব্যক্তি আক্ৰমণ কৰিছে এই ঘটনাটোৰ এক উচিত ব্যৱস্থা গ্ৰহণ কৰক। আৰু এটা কথা ক'ব লাগিব, অসমৰ মাননীয় স্বাস্থ্যমন্ত্ৰীজনে সততে কৈ থাকে কোভিড প্ৰট'কল মেইনটেইন কৰিবলৈ, কিন্তু তেখেতৰ ৰাজনৈতিক দলৰ আশীৰ্বাদ পুষ্ট এইসকল লোকে কিন্তু কোভিড প্ৰট'কল ভংগ কৰি কিন্তু তিয়কত ভোজ ভাতৰ আয়োজন কৰিছে। গতিকে এই বিষয়টো আমি যোৱা জিলা উপায়ুক্ত অসমৰ মুখ্যমন্ত্ৰীসকল মুখ্যমন্ত্ৰী মহোদয়ক এই বিষয়টোৰ ওপৰত এক ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। ব্যুৰো রিপোর্ট হরাইজন।